পাতলীয়া বয়সত কুমলীয়া মন যদিও তোমাৰ চকুত হৈ বুকু ডাঠি ক'ব নোৱাৰো তোমাক দেখা পালে সপোন জাগি উঠে বুকুখনি হয় তাজমহল তাৰ পাছত কলমেৰে নিগৰে হেজাৰটা কবিতা চিয়াই খিনিত ভাল পোৱাৰ সুগন্ধি এইচ নিজকে কিবা ফিল্মি মানুহ যেন লাগে আৰু ৰাতি হোষ্টেলৰ বেলকনিত বহি ৰোমেণ্টিক গীতৰ গুণগুণনি গীত আৰু গীত হৈ নাথাকে কোৰাচলয়াৰ দ্ৰুতগতিত সলনি বন্ধুবোৰ যেনেকে মোৰ নিচিনা যাযাবই আৰু কৈ থলো তোমাক মোক ভুল নুবুজিবা কথাবোৰ কওঁতে কিবা খেলি মেলি হৈ যায় বিশৃংখল মোৰ জীৱন ৰুদ্ৰ ভাৱমূৰ্তি প্ৰকাশিত প্ৰতিটো মোৰ শব্দ এই যে শলাবমাৰ পথেৰে যাত্ৰীবাহী এখন গাড়ী মই একে জৰ্জৰিত প্ৰতিটো খোজত নিলম্বিত তথাপিও মন যায় দেউকা ভঙা পক্ষীটোৰ নিচিনা নোৱাৰিলেও নীল আকাশত উৰিবলৈ অভিমানী চকুৰ ভাষা বুজি নোপোৱা নেকি নে অদ্ভুত কিবা এটা কৰি দেখুৱাব লাগিব তোমাক নোৱাৰো ইমপ্ৰেছ কেনেকৈ কৰে টিকটো শিকা নহ'ল নে চিঞৰি কৈ দিম তোমাক না নোৱাৰো যদি জীৱনৰ প্ৰতিটো খোজত নিলম্বিত হোৱাৰ নিচিনা আকৌ এবাৰ নিলম্বিত হওঁ আকৌ মোৰ হোষ্টেলৰ ধুৱাই চানি ধৰা খিৰিকীৰে উৰুৱাই দিওঁ নিলম্বিত হোৱা প্ৰতিটো স্মৃতি আৰু এবাৰ চিঞৰি ক'ব মন যায় তোমাক মোলৈ ঘূৰি আকৌ মাৰিবা নেকি মিঠা হাঁহি পমি যাব মোৰ হৃদয় প্ৰকাশ কৰিব নোৱাৰি অপ্ৰকাশিত মনৰ ভাৱ কবিতাত প্ৰকাশ কৰিম লিখিম আৰু এটা